নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ লখিমপুৰ ডিষ্ট্ৰিক্টৰ হৈ যোৱা ক্লাছ 10ৰ প্ৰি ফাইনেল এক্সামিনেশ্যন 2023 ইয়েৰৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন আৰু এই পেপাৰখনত যিখিনি MCQs আৰু 1 মাৰ্কছৰ কুৱেশ্যন আৰু যিখিনি গ্ৰামাৰ আছে সেইখিনি গোটেইখিনি আমি উত্তৰসহ আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই যাবা তো আগবাঢ়িছোঁ কুৱেশ্যন পেপাৰখনলৈ ইয়াৰে প্ৰথম প্ৰশ্ন আছে হাউ মেনি পেছ'জ ডিড ৰিচিভ বাই লেন্সো ফ্ৰম গড তো ইয়াতে অপশ্যন আছে 100 পেছ'জ 70 পেছ'জ 80 পেছ'জ 700 পেছ'জ আৰু শুদ্ধ উত্তৰটো হৈছে 70 পেছ'জ লেন্সোৱে কিমান টকা ৰিচিভ কৰিছিলে 70 পেছ'জ কৰিছিলে হয় নহয় গতিকে অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ নেক্সট আছে হোৱাট ডু ইউ মিন বাই এন অক্স অফ এ মেন অপশ্যন আছে ইনস্পায়াৰিং লাইক এন অক্স বিত আছে ৰিলায়েবল লাইক এন অক্স চিত আছে ৱৰ্কছ হাৰ্ড লাইক এন অক্স ডিত আছে লেজি লাইক এন অক্স আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি ৱৰ্কছ হাৰ্ড লাইক এন অক্স অক্সৰ দৰে কঠোৰ পৰিশ্ৰম কৰা এন অক্স অফ এ মেনটোৱে সূচাইছে ইয়াতে নেক্সট কুৱেশ্যন আছে হুইচ অফ দ্য ফলোয়িং ইজ এ কাৰেক্ট ষ্টেটমেণ্ট কোনটো কাৰেক্ট হয় বুলি কৈছে ষ্টেটমেণ্ট প্ৰথমটো আছে দ্য ইনগ্ৰেশ্যন চেৰিমনি ৱাজ হেল্ড অন মে' 10th 1994 এইটো শুদ্ধ হয় নেক্সট আছে ফাৰ্ষ্ট ডেম'ক্ৰেটিক ইলেকশ্যনছ অফ চাউথ আফ্ৰিকা ৱেৰ হেল্ড ইন 1994 এইটোও শুদ্ধ হয় চিট আছে নেলছন মেণ্ডেলা ৱাজ স্ৱৰ্ণ ইন এজ চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট এইটোও শুদ্ধ হয় ডিত আছে অল অফ দ্য এবভ গতিকে যিহেতু গোটেই তিনিটা শুদ্ধ হয় গতিকে অপশ্যন ডিটো হ'ব ইয়াৰে কাৰেক্ট আনচাৰ নেক্সট আছে হুইচ অফ দ্য ফলোয়িং ইজ নট কাৰেক্ট উইথ ৰেচপেক্ট টু দ্য নেশ্যনেল এনথেমছ চাং অন দ্য ডে অফ ইনগ্ৰেশ্যন চেৰিমনি ইনগ্ৰেশ্যন চেৰিমনিৰ দিনা যে যি ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিলে সেই তাৰ সন্দৰ্ভত তলত যিকেইটা উল্লেখ কৰিছে তাৰে কোনটো অশুদ্ধ বাক্য সেইটো চিনাক্ত কৰিব লাগে প্ৰথম আছে টু নেশ্যনেল এনথেমছ ৱেৰ চাং অন ডেট ডে এইটো শুদ্ধ হয় দ্য হোৱাইট চেং কোচি চিকলেল আই আফ্ৰিকা এইটো শুদ্ধ হয় চিট আছে দ্য ষ্টেম ৱাজ দ্য নিউ এনথেম অফ দ্য ৰিপাব্লিক এইটো ফল্ছ দ্য ব্লেকছ চেং দ্য ষ্টেম গতিকে চিটো হ'ব ইয়াৰে কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ 5ত আছে কুৰ্গ ইজ নট ফেমাছ ফৰ কুৰ্গ কিহৰ বাবে বিখ্যাত নহয় স্পাইচেছৰ বাবেতো হয় মছলাৰ বাবে কফিৰ বাবেও হয় আৰু এভাৰগ্ৰীণ ৰেইন ফৰেষ্টৰ বাবেও হয় কিন্তু কুৰ্গত টিৰ কথা উল্লেখ নাই গতিকে অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ 6ত আছে মাহাচিৰ ইজ এ ডেছ ইয়াতে অপশ্যন দুটাই আছে আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ফ্ৰেছ ৱাটাৰ ফিছ হয় নহয় কাবেৰী ৰিভাৰত পোৱা ফ্ৰেছ ৱাটাৰ ফিছ হয় কুৰ্গৰ পাঠটোত আছে নেক্সট আছে ইন হুইচ ষ্টেট অফ ইণ্ডিয়া ইজ কুৰ্গ ছিটুৱেটেড এইটো অপশ্যন এটোৱে শুদ্ধ কৰ্ণাটক ঠিক আছে নেক্সট আছে এট ফাৰ্ষ্ট ইট ৱাজ ইউজড মোৰ এজ মেডিচিন দেন এজ বিভাৰেজ হোৱাট ডাজ ইট ৰেফাৰ টু ইন দ্য চেপ্টাৰ টি ফ্ৰম আছাম ইয়াত যে ইট শব্দটো ইউজ কৰিছে সেই ইটটোৱে কাক সূচাইছে কি বুজাইছে সেইটো সুধিছে আৰু ইয়াৰে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ টি ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 9টো আছে হোৱাট ৱাজ দ্য মষ্ট ফেচিনেটিং চিন ফৰ ভাল্লি ইন দ্য ষ্ট্ৰীট অপশ্যন এত আছে দ্য বাছ উইথ নিউ ছেট অফ পেচেঞ্জাৰ্ছ এভৰি ডে নেক্সট আছে দ্য বাছ উইথ এ নিউ কণ্ডাক্টৰ দ্য বাছ উইথ নিউ ড্ৰাইভাৰ গতিকে শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ এ অপশ্যন এটো শুদ্ধ দ্য বাছ উইথ নিউ ছেট অফ পেচেঞ্জাৰ্ছ এভৰি ডে নেক্সট আছে ইট ৱাজ দ্য শ্লেক টাইম অফ দ্য ডে হোৱাট ডাজ দ্য আণ্ডাৰলাইন ফ্ৰেজ মিন ইয়াতে দ্য শ্লেক টাইমৰ শব্দটোৰ অৰ্থ বিচাৰিছে দ্য শ্লেক টাইম ফ্ৰেজটোৰ লেজি টাইম পিক টাইম হুৱেন দেয়াৰ ইজ নট মাছ ৱৰ্ক নান অফ দ্য এবভ আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি হুৱেন দেয়াৰ ইজ নট মাছ ৱৰ্ক নেক্সট কুৱেশ্যন আছে হোৱাট ৱাজ লেন্সোজ ৱাইফ প্ৰিপেয়াৰিং লেন্সৰ ঘৈণীয়েকে কি প্ৰিপেয়াৰ কৰি আছিলে এইটো ছাপাৰ হয় লেন্সোজ ৱাইফ ৱাজ প্ৰিপেয়াৰিং ছাপাৰ হোৱাট ইজ দ্য নেম অফ দ্য অট'বায়'গ্ৰাফি অফ নেলছন মেণ্ডেলাৰ অট'বায়'গ্ৰাফিখন কি আছিলে এ লং ৱাক টু ফ্ৰীডম হয় নহয় নেক্সট আছে দ্য ক্লাইম্ব টু দ্য ব্ৰহ্মগিৰি হিলছ ব্ৰিংছ ইউ ইনটু এ পেনৰেমিক ভিউ অফ দ্য এণ্টায়াৰ কুৰ্গ হোৱাট ডাজ দ্য ৱৰ্ড পেনৰেমিক ৰেফাৰ্ছ টু পেনৰেমিক শব্দটোৱে কি সূচাইছে সেইটো সুধিছে আৰু এই যিটো পেনৰেমিক শব্দ এই শব্দটোৰ অৰ্থ হৈছে এ ভিউ অফ ৱাইড এৰিয়া অফ লেণ্ড গতিকে সেইটো লিখিব লাগিব হুৱেন ডিড টি কাম টু ইউৰোপ চাহটো ইউৰোপলৈ কেতিয়া আহিছিলে 16th century আহিছিলে হয় নহয় টি কেম টু ইউৰোপ অনলি ইন দ্য 16th century হোৱাই ডাজ দ্য পষ্ট মাষ্টাৰ চেণ্ড মানি টু লেন্সো এইটো 2 মাৰ্কছৰ হয় মই উত্তৰ কৈ নাযাওঁ তোমালোকে লিখিবা এইটো সহজ কুৱেশ্যন হোৱাট ৱেৰ লেন্সোজ ফিলিং হুৱেন দ্য হেইল ষ্টপড হোৱাট টুইন অব্লিগেশ্যনছ ডাজ মেণ্ডেলা মেনশ্যন এবাউট দ্য পিপল অফ কুৰ্গ আৰ অফ এৰেবিক ডেচেণ্ট এক্সপ্লেইন Give a brief description about the Chinese legend regarding discovery of tea.
Why does the conductor call Valli madam? Next section B আছে he should be lurking in shadow. Who is he here? ইয়াৰে যে he বুলি কৈছে কাৰ কথা বুজাইছে? Option 1 আছে the zoo master, the tiger, plump deer আৰু the visitor. আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে option number 2, the tiger. Next আছে there is a languid emerald sea where the sole inhabitant is me, a mermaid drifting blissfully. Which word means same of blissfully? Blissfully শব্দটোৰ একেই বুজোৱা শব্দ ইয়াৰ পৰা বিচাৰিছে ইয়াতে অপচন আছে গ্লুমি হেভেনলি মিজাৰেবলি সেডলি শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ 2 হেভেনলি why has Amanda compared herself with a mermaid আমাণ্ডাই কিয় নিজকে মাৰ্মেডৰ লগত তুলনা কৰিছে হেতু সুধিছে নেক্সট আছে they do not lie awake in the dark with the mania of owning things what does they refer to they ইয়াৰ কাৰ কথা বুজাইছে এনিমেলছৰ কথা বুজাইছে they refers to animals Why do humans lie awake in the dark? Human মানুহবোৰে কিয় ৰাতি হাৰে থাকে? Next question আছে now he senses first responsibility. What does he refers to? ইয়াৰে he বুলি কাৰ কথা বুজাইছে? The boy who lost his ball. ঠিক আছে? Next আছে what does the boy understand? ল'ৰাটোৱে কি বুজিছে? What does in the world of possessions mean? ইয়াতে অপচন যি আছে তাৰে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ 2 materialistic world. Who was mastered? Mastered কোন আছিলে? ইয়াতে যি অপচন 3টা আছে তাৰে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ 1 Belinda's little yellow dog. Why did Custard cry for a nice case? Next আছে how do the eyes of the tiger look? How does the caged tiger react to the visitors? Next question আছে Osable did not fit any description of a secret agent. Who was Osable? Osable কোন আছিলে? What is not true? ইয়াৰে অপচন 3টা আছে কোনটো শুদ্ধ নহয় সুধিছে অপচন আছে Osable did not fit any description of a secret agent. The hotel was gloomy and corridor was fusty or musty. The room had significant setting for a romantic adventure. এটো হৈছে 3 দুৱে হৈছে ইয়াৰে শুদ্ধ ঠিক আছে তাৰমানে এটো ভুল আৰু যেটো ট্ৰু নহয় হেতু বাছিবলৈ কৈছে গৰিকে 3 টো হ'ব শুদ্ধ উত্তৰ The theatrical company shop was situated in ইয়াৰ অপচন আছে লিভাৰপুল USA Durbyland আৰু শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ 3 Durbyland The two boys started in surprise at the fresh muddy imprints of a pair of অপচন আছে bare feet shoes tires none of the above শুদ্ধ উত্তৰ অপচন নম্বৰ 1 Why was the lawyer sent to New Million কিয় পঠিয়াইছিলে নিউ মিলিয়নলৈ লয়াৰজনক টু সাৰ্ভ সামন অন এ মেন নেমড অলিভাৰ লুটকিনছন নহয় এটো কালি আমি অন্য এখন ডিস্ট্ৰিক্টতো আহিছিলে প্ৰশ্নটো আলোচনা কৰিছো হোৱাট ওয়াজ দ্য পিস অফ এভিডেন্স এগেইনষ্ট ফৰেষ্ট ডেনবি এটো এই ফিংগাৰপ্ৰিন্টছৰ কথা লিখিব লাগিব হাউ ইজ অসেবল ডিফাৰেন্ট ফ্ৰম আদাৰ সিক্ৰেট এজেন্টস অৰ আছে হোৱাট ডাজ ফৰেষ্ট ডেনবি লাইক টু কালেক্ট হোৱাই ডাজ হি ষ্টিল এভৰি ইয়াৰ লুটকিনছ openly takes the lawyer all over the village how is that no one lets out the secret or how did the invisible man first become visible yara invisible to h to any lage s na lage s to yara next section D question number 35 fill in the blanks in the following sentences with right determiners I have dash money my pocket option আছে some any few শুদ্ধ উত্তৰ some হ'ব I have some money in my pocket The patient is seriously ill but still there is dash hope that he would recover etu a little This English language is spoken in many countries of the world. Etu da hobo. Do you have this trouble in finding my house? Yata any hobo. Do you have any trouble in finding my house? Yata jehetu option tot any nai gorike must to hobo yara shuddha. Thik ase many aru few hobo nore count yata countable or kotha kone uncountable gorike must to hobo yat. Use the correct tense form of the verbs given in brackets and rewrite the sentences. Correct কৰিব লাগে tense correction I buy a motorcycle when the price comes down এটো future indefinite লিখিব লাগিব I will buy a motorcycle বা I shall buy a motorcycle when the price comes down The patient died before the doctor came past perfect the patient had died before the doctor came Next আছে change the voice of the following sentences any two যিকোনো দুটা voice change কৰিব লাগে The tiger is locked in the cage এটো হ'ব they lock the tiger in the cage etu present indefinite likhibo dei they lock lock they lock the tiger
ইন দ্য কেছ অৱশ্যে এইটো ছাবজেক্টটো বেলেগো লিখিব পাৰি দেই যেহেতু লুকুৱাই থৈছে ছাবজেক্টটো গতিকে মই ইয়াতে ডেটো ধৰি লৈছোঁ মাই ৱাটছ হেজ বিন ষ্টলেন এইটো হ'ব ছামৱান হেজ ষ্টলেন মাই ৱাটছ নেক্সট আছে হু টট ইউ ইংলিছ এইটো হ'ব বাই হোম ৱেৰ ইউ টট ইংলিছ বা বাই হোম ৱাজ ইংলিছ টট টু ইউ কুৱেশ্যন মাৰ্ক সেইটো শুদ্ধ প্লিজ গিভ মি এ বুক এইটো হ'ব ইউ আৰ ৰিকুৱেষ্টেড টু গিভ মি এ বুক নেক্সট কম্বাইন ইচ অফ দ্য ফলোয়িং পেয়াৰ্ছ অফ চেণ্টেঞ্চেছ ইনটু এ ছিংগল চেণ্টেঞ্চ কম্বাইন কৰিব লাগে হি ৱেণ্ট দেয়াৰ হি গট দ্য নিউজ এইটো হ'ব এজ চুন এজ হি ৱেণ্ট দেয়াৰ কমা হি গট দ্য নিউজ বা এইটো এনেকৈও লিখিব পাৰি হেভিং গন দেয়াৰ হি গট দ্য নিউজ সেইটো শুদ্ধ হি ইজ পুৱৰ হি ইজ হেপী হি ইজ পুৱৰ বাট হেপী সেইবোৰ লিখিব পাৰা নেক্সট আছে চুজ দ্য কাৰেক্ট অল্টাৰনেটিভছ ফ্ৰম দ্য চইচেছ গিভেন ইন দ্য ব্ৰেকেটছ এণ্ড ৰিৰাইট দ্য চেণ্টেঞ্চেছ হিজ হেণ্ডৰাইটিং ৱাজ ডেছ ইয়াতে ইলিজিবল প্ৰথমটো শুদ্ধ কাৰণ প্ৰথম যিটো আই থকা ইলিজিবল আছে সেইটো অৰ্থটো হৈছে অস্পষ্ট আৰু ছেকেণ্ডত যিটো ই থকা ইলিজিবল আছে সেইটো যোগ্য উপযুক্ত তেনেকুৱা অৰ্থত বুজায় গতিকে প্ৰথমৰ যিটো আছে ইলিজিবল সেইটোৱে হৈছে শুদ্ধ উত্তৰ আই অলৱেজ ডেছ এডভাইচ ফ্ৰম দ্য ছিনিয়ৰ্ছ একচেপ্ট ইয়াতে প্ৰথম যিটো একচেপ্ট আছে সেইটো মানে গ্ৰহণ কৰা আৰু ছেকেণ্ডত যিটো একচেপ্ট আছে সেইটো মানে বাদে বুজায় ৰামৰ বাদে সকলো আহিলে এনেকৈ বুলি যে কওঁ গতিকে সেই ইয়াতে কৈছে মই সদায় ছিনিয়ৰসকলৰ উপদেশবোৰ গ্ৰহণ কৰোঁ গতিকে প্ৰথমৰ যিটো আছে ACCEPT সেইটো হৈছে শুদ্ধ উত্তৰ নেক্সট 40ত আছে ফিল ইন দ্য ব্লেংকছ উইথ কাৰেক্ট প্ৰেপজিশ্যন ফ্ৰম অল্টাৰনেটিভ গিভেন ইন দ্য ব্ৰেকেটছ চি ডাইড ডেছ ফিভাৰ ইয়াতে বেমাৰৰ কথা কৈছে গতিকে অফ হ'ব চি ডাইড অফ ফিভাৰ ইউ শ্বুড এপ্লাই ডেছ দ্য পষ্ট এইটো 4 হ'ব ইউ শ্বুড এপ্লাই ফৰ দ্য পষ্ট হি গ'জ টু স্কুল ডেছ হিজ মটৰ চাইকেল এইটো বাই হ'ব হি গ'জ টু স্কুল বাই হিজ মটৰ চাইকেল প্লিজ প'ৰ দ্য মিল্ক ইন টু দ্য গ্লাছ এইটো ইনটু হ'ব নেক্সট দিছে মেক চেণ্টেঞ্চ উইথ এনি টু ফ্ৰম দ্য ফল'য়িং ভাৰ্ব মেক চেণ্টেঞ্চ কৰিব লাগে যিকোনো দুটা কৰিবলৈ দিছে ইয়াতে প্ৰথমটো আছে হেণ্ড অভাৰ হি হেণ্ডেড অভাৰ দ্য বুক টু মি তেনেকৈ লিখিব পৰা পাছ হৈ মানে মৃত্যু হোৱা কৰোঁ হেণ্ড অভাৰ মানে হস্তান্তৰ কৰা দেই পাছ হৈ মানে মৃত্যু হোৱা হি পাষ্ট এৱে য়েষ্টাৰডে ইনস্পাইট অফ মানে তোমাৰ স্বত্তেও বুজায় এইটো লিখিব পাৰা চি ডিড নট গিভ মি দ্য বুক ইনস্পাইট অফ মাই ৰিকুৱেষ্ট তেনেকৈ লিখিব পাৰা নেক্সট আছে ডিপ্ৰাইভ অফ মানে তোমাৰ বঞ্চিত কৰা দ্য প্ৰিজনাৰ্ছ ৱেৰ ডিপ্ৰাইভড অফ ফুড এনেকৈ লিখিব পাৰা নেক্সট আছে চেঞ্জ দ্য নেৰেশ্যন দ্য পুলিচ অফিচাৰ ছেইড টু দ্য মেন ৱেৰ ডু ইউ লিভ এইটো হ'ব দ্য পুলিচ অফিচাৰ আস্কড দ্য মেন ৱেৰ হি লিভড ঠিক আছে দ্য পুলিচ অফিচাৰ আস্কটোত ASKED আস্ক দ্য মেন ৱেৰ হি লিভড LIVED লিভড ফুল ষ্টপ নেক্সট আছে হি ট'ল্ড মি ডেট হি উড বি ৰাইটিং এ লেটাৰ এইটো হ'ব হি ছেইড টু মি কমা অৰ্ধকমা দেখিবা তাৰপিছত লিখিবা আই শ্বেল বি ৰাইটিং এ লেটাৰ ইনভাৰ্টাৰ কমা ক্লজ কৰি ফুল ষ্টপ দিবা নেক্সট আছে ছেকশ্যন C43 ট্ৰান্সলেট ইনটু ইংলিছ মোৰ দেউতাই মোতকৈ বেগাই খোজকাঢ়ে এইটো হ'ব মাই ফাদাৰ ৱাকছ ফাষ্টাৰ দেন মি এন্ধাৰ হোৱাৰ আগতে তেওঁ ঘৰলৈ উভতি আহিব এইটো হ'ব হি উইল ৰিটাৰ্ণ হোম বিফ'ৰ ইট গ্ৰ'জ ডাৰ্ক GROWS গ্ৰ'জ ডাৰ্ক মই ৰাজেনক আমাৰ ঘৰলৈ নিমন্ত্ৰণ কৰিলোঁ আই হেভ ইনভাইটেড ৰাজেন টু মাই হাউচ বা ট্ৰান্সলেশ্যন নকৰিলে ইয়াতে ছাবষ্টেঞ্চ লিখিব দিছে আৰ্লি ৰাইজিং লিডছ টু হেল্থ এণ্ড হেপিনেছ দ্য মেন হু ৰাইজেছ লেট কেন হেভ লিটিল ৰেষ্ট ইন কোৰ্চ অফ দ্য ডে বাকীখিনি পঢ়ি নাথাকোঁ যিসকলে লিখা এইটো স্ক্ৰীনশ্বট ৰাখি ল'ব পাৰিবা বা PDF টো ডাউনলোড কৰি ল'ব পাৰিবা মই ডেছক্ৰিপশ্যনত দিয়ে দিম নেক্সট 44ত আছে ৰাইট ইন এবাউট 150 words এন essay অন এনি ওৱান অফ দ্য ফলোয়িং টপিক্স যিকোনো এটা টপিকৰ ওপৰত 150টা শব্দৰ ভিতৰত এছেখন লিখিবলৈ দিছে প্ৰটেকশ্যন অফ এনভাইৰনমেণ্ট আৰু লাচিত বৰফুকন এটা ষ্টৰি দিছে আউটলাইন দি দিছে এইখিনি পঢ়িলে সজাই পৰা ষ্টৰি লিখিব লাগে তোমালোকে পঢ়ি ল'বা লেটাৰ দিছে ৰাইট এ লেটাৰ টু দ্য এডিটৰ অফ দ্য আছাম ট্ৰিবিউন এবাউট বেড ৰ'ড কণ্ডিশ্যন অফ ইয়ৰ লোকেলিটি ইউ আৰ মৃণালী কামৰূপ মেট্ৰ' আছে ৰাইট এ ৰিপৰ্ট এ নিউজ পেপাৰ অন দ্য বেচিছ অফ দ্য ইনফৰ্মেশ্যন গিভেন বিল' ডেট 13th August প্লেচ XYZ স্কুল প্ৰভাত ফেৰী হৰ ঘৰ তিৰংগা এৱাৰনেছ পেট্ৰিয়টিক ছং ট্ৰেডিশ্যনেল ড্ৰেছ ইয়াতে প্ৰভাত ফেৰীটো হিন্দী শব্দ হয় দেই আৰু আছে চেল্ফি উইথ তিৰংগা বাই বথ ষ্টুডেণ্টছ এণ্ড টিচাৰ্ছ আৰু ৰিফ্ৰেছমেণ্ট নেক্সট পেছেজ দিছে টু চি দ্য আনচিন এণ্ড টু ন' দ্য আননোন ইজ ইনহেৰেণ্ট ইন হিউমেন নেচাৰ বাকী এইখিনি পঢ়ি নাথাকোঁ তোমালোকে নিজেই পঢ়ি ল'বা আৰু এইটো
আনচিন পেছেজ হয়, কিতাপৰ পৰা দিয়া নাই, বাহিৰৰ পৰা দিছে। হোৱাই ডু পিপল ট্ৰেভেল ফ্ৰম ওৱান প্লেচ টু আনাডাৰ? হোৱাট ডাজ ট্ৰেভেলিং গিভ আছ? হোৱাট ডাজ ট্ৰেভেলিং টিচেছ আছ? ফাইণ্ড দ্য মিনিং অফ দ্য ৱৰ্ড মনটনি ফ্ৰম দ্য ৱৰ্ডছ গিভেন। প্ৰথম প্ৰশ্নটোত আছে হোৱাই ডু পিপল ট্ৰেভেল ফ্ৰম ওৱান প্লেচ টু আনাডাৰ? কিয় মানুহে এঠাইৰ পৰা আন ঠাইলৈ ভ্ৰমণ কৰে? হোৱাট ডাজ ট্ৰেভেলিং গিভ আছ? ভ্ৰমণে আমাক কি দিয়ে? হোৱাট ডাজ ট্ৰেভেলিং টিচেছ আছ? ভ্ৰমণে আমাক কি শিকায়? ফাইণ্ড দ্য মিনিং অফ দ্য ৱৰ্ড মনটনি ফ্ৰম দ্য ৱৰ্ডছ গিভেন। মনটনি শব্দটোৰ অৰ্থ ইয়াৰ অপশ্যনত আছে হেপী, ব'ৰ্ডম আৰু ছাকচেছ। ইয়াৰ পৰা বাছি উলিয়াবলৈ কৈছে, আৰু ছেকেণ্ডত যিটো আছে ব'ৰ্ডম, সেইটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট আছে ৰিড দ্য ফলোইং পেছেজ এণ্ড আনচাৰ দ্য কুৱেশ্যনছ ডেট ফ'ল'। এইটো তোমাৰ চিন পেছেজ হয়। ইট ৱাজ ডিউৰিং দ্য মিল ডেট জাষ্ট এছ লেঞ্চ' হেড প্ৰেডিক্টেড। এইটো গম পাইছা, লেঞ্চ' পাঠটোৰ পৰা দিছে, লেটাৰ টু গডৰ পৰা। ইয়াত আছে ফাইণ্ড দ্য ৱৰ্ড ফ্ৰম দ্য পেছেজ হুইচ মিনছ কভাৰ্ড। কভাৰ্ডৰ ইয়াত অৰ্থ বুজোৱা শব্দ এটা আছে, সেইটো বাছি উলিয়াব লাগে, আৰু সেইটো ড্ৰেফ্ট হ'ব, DRAPED, লাষ্টত আছে এইটো। নেক্সট আছে হুইচ ৱৰ্ড ইন দ্য পেছেজ ইজ এ চিননিম অফ ফ'ৰকাষ্ট। ফ'ৰকাষ্ট মানে ভৱিষ্যতবাণী কৰা দেই। ইয়াত প্ৰেডিক্টেড যিটো আছে ফাৰ্ষ্ট লাইনটোত, ইট ৱাজ ডিউৰিং দ্য মিল ডেট জাষ্ট এছ লেঞ্চ' হেড প্ৰেডিক্টেড, গতিকে ফ'ৰকাষ্টটো প্ৰেডিক্টেড হয়। নেক্সট আছে হোৱাই ডিড লেঞ্চ' গ' আউট? লেঞ্চ'য়ে কিয় বাহিৰলৈ ওলাই গৈছিলে? ইয়াতে ধুনীয়াকৈ আছেই। হোৱাই ডিড লেঞ্চ' চে দ্য ৰেইনড্ৰপছ ৱে লাইক নিউ কইনছ। গতিকে এইখনেই আছিলে আজিৰ হৈ যোৱা লখিমপুৰ ডিষ্ট্ৰিক্টৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন। যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা, আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ, কিয়নো ষ্টাডি কৰ্ণাৰ আছামৰ তৰফৰ পৰা ক্লাছ 10ৰ ইংলিছৰ এখনি MCQs আনচাৰ বেংক প্ৰস্তুত কৰি উলিওৱা হৈছে, যিখনত তোমালোকৰ চিলেবাছ ইনক্লুডিং সকলোবোৰ চেপ্টাৰৰ পৰা 1000+ MCQ চলুশ্যন পাবা। লগতে গ্ৰামাৰৰ 3টাকৈ টপিক ক্ৰমে ডিটাৰমিনাৰ্ছ, প্ৰেপজিশ্যন, ভকেবুলাৰী, ইয়াৰো তোমালোকে প্ৰশ্ন উত্তৰ পাবা। আৰু এইখনত যিখিনি প্ৰশ্ন আছে, গোটেই প্ৰশ্নবোৰ পাঠৰ মাজৰ পৰা কটা হৈছে, গতিকে তোমালোকৰ পৰীক্ষাত কমন পৰাৰ খুব বেছি চান্স আছে ইয়াৰে পৰা। আৰু ইতিমধ্যে যিমানবোৰ ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেল হৈ গৈছে, সেই প্ৰি ফাইনেলৰো MCQsবোৰ ইয়াৰে পৰা কমন পৰিছে। গতিকে যদিহে তোমালোকে এইখনি পাৰচেছ কৰিব বিচাৰা, তেনেহ'লে 50 ৰুপিজ পে'মেণ্ট কৰি পে'মেণ্টৰ স্ক্ৰীনশ্বট আমাৰ হোৱাটছএপ নাম্বাৰত প্ৰেৰণ কৰিব লাগিব। আৰু আমাৰ হোৱাটছএপ নাম্বাৰত স্ক্ৰীনশ্বট প্ৰেৰণ কৰাৰ লগে লগে তোমালোকে ইবুকখনি, অৰ্থাৎ PDF আকাৰৰ যিখন কিতাপ, সেইখন তোমালোকে হোৱাটছএপত লাভ কৰিবা। আৰু বাকী পে'মেণ্ট ডিটেইলছ তোমালোকে ডেছক্ৰিপশ্যন চেক কৰা। ধন্যবাদ।